নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আমলখিৰ সৈতে ৰন্ধা কাৱৈ মাছৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। আমলখি আৰু আলু প্ৰথমতে সিজাই ল'ব লাগিব। আনফালে পেন এখন গৰম কৰি সৰিয়হৰ তেল দি নিমখ হালধি সানি কাৱৈ মাছকেইটা প্ৰথমতে ভাজি ল'ব। ইয়াতে 3 জনৰ বাবে ৰেচিপিটো বনোৱা হৈছে। কাৱৈ মাছকেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। আন এটা কেৰাহীত সৰিয়হৰ তেল 1 চামুচ দি শুকান জলকীয়া, পাঁচফোৰণ দি সিজাই লোৱা আলুখিনি দি দিব লাগিব আৰু অলপ সময় ভাজি তাত গুটি আঁতৰাই সিজাই লোৱা আমলখিখিনি দি পুনৰ অলপ সময় ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি দি পুনৰ অলপ সময় ভাজিব লাগিব আৰু কেঁচা জলকীয়া দুটা একেলগতে দি দিব আৰু তাৰপিছত আমলখি সিজোৱা পানীখিনিও দিব আৰু লগতে আৰু অলপ পানী যোগ কৰি ভালকৈ জলখন উতলিবলৈ দিব। অলপমান চাউলৰ গুড়ি দি দিব আৰু চাউলৰ গুড়িখিনি দি ভালকৈ মিহলাই জলখন উতল আহিলত ভাজি ৰখা মাছকেইটা দি পুনৰ ভালকৈ 5 মিনিটমান সময় উতলাব লাগিব আৰু নমোৱাৰ আগে আগে ধনিয়া পাত কাটি দি গেছৰ জুই নুমুৱাই থ'ব। এয়া আমলখিৰ সৈতে ৰন্ধা কাৱৈ মাছ ৰেডি হৈ গ'ল। এতিয়া এই জোলখন আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।